নমস্কাৰ পোৱাৰ শুভেচ্ছা জনাই মই তৃষ্ণাই আপোনালোকৰ মাজলৈ অন্য এটা ভিডিঅ' লৈ আহিলোঁ আৰু আজি আপোনালোকক দুটামান নতুন ফুল দেখুৱাবলৈ লৈছোঁ বিশেষকৈ নতুনকৈ সংগ্ৰহ কৰিছোঁ আৰু আপোনালোকৰ মাজত লৈ আহিছোঁ যিসকলে নতুন ফুল সংগ্ৰহ কৰি ভাল পায় তেওঁলোকে নিশ্চয় ভাল পাব আশা কৰিছোঁ যদি ভাল লাগে মোৰ ভিডিঅ'টো আপোনালোকে লাইক এটি কৰি দিবলৈ পাহৰি নাযাব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব পাহৰি নাযাব যিসকল নতুন বন্ধু বান্ধৱীয়ে প্ৰথম মোৰ চেনেলটো যদি চাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ ছাবস্ক্ৰাইব কৰোঁতে কাষতে থকা বেল আইকনটো দবাই দিব যেতিয়া আহিবলগীয়া সকলো নটিফিকেশ্যন আপোনালোকে সময়মতে পাই থাকিব আপোনালোকক নানা ৰঙীয়া আজি বেঙুনীয়া দেখুৱাবলৈ লৈছোঁ বহুত ধুনীয়া নতুন সংগ্ৰহ এয়া এইটো পিংক কালাৰ আৰু গছবোৰ খুব ধুনীয়া হেল্ডি এইটো এটা বেলেগ ওলাব হয়তো হোৱাইট আহিব পাৰে এইটো এইটো এটা খুব ধুনীয়া ৰং আহিব আৰু পতিজোপা গছে খুব ধুনীয়া হেল্ডি আৰু এইটো হৈছে ৰঙা আহিছে আৰু বেগুনীয়া ভিতৰত মানে ৰংটো কালাৰ ৰঙৰ ভিতৰত মানে ৰংটো অকণমান ডিফাৰেঞ্চ আছে যদিও গুলপীয়া হ'ব পাৰে বা ৰেড হ'ব পাৰে তাৰ মাজত অলপ হ'লেও বেলেগ বেলেগ সাদৃশ্য থকা দেখা গৈছে আৰু এটা দেখুৱাইছোঁ এইটো এটা বেলেগ ৰং আহিছে এইটো খুব ধুনীয়া আপোনালোকে যদি কাৰোবাক বেছিকৈ লাগে তেতিয়াহ'লে মোক হোৱাটছএপ মেছেজ কৰিব আৰু খুব ধুনীয়া এইটো বেলেগ ৰং আহিব দেই আপোনালোকক মই কৈ দিছোঁ অলপ হ'লেও বেলেগ বেলেগ সাদৃশ্য আছে এইটো দেখিছে কিছুমান ডাবোল আছে কিছুমান ছিংগুল আছে কিন্তু ছিংগুল হ'লেও দেখিবলৈ বেয়া নহয় এতিয়া এই উইণ্টাৰ ছিজনতে এনেধৰণৰ ফুলখিনি সংগ্ৰহ কৰি লওঁ এইজোপা আপুনি এবাৰেই সংগ্ৰহ কৰিব লাগিছে আৰু নেক্সট ডে মৰি নাযায় আৰু এনেধৰণৰ ইন্দ্ৰমালতীবিলাক যদি কাৰোবাক লাগে এনেকৈ ৰেডিমেড পটত যদি কাৰোবাক লাগে ইমান ডাঙৰ ডাঙৰ ধুনীয়া এয়া ৰেডিমেড খুব ধুনীয়া পটত দিয়া হৈছে ভাল পটত দিয়া হৈছে ভাল কোৱালিটিৰ পটত দিয়া হৈছে এনেদৰে ৰেডিমেড পটত যদি বুচি হৈ থকা কিছু যিমান যদি লাগে তেতিয়াহ'লে আপোনালোকে পাব অনলি ওৱান ফৰ্টি ৰুপিচত এয়া দেখিছে বহুতে ঘৰ সজাবলৈ ভাবে এতিয়া সকলোৱে নতুন ঘৰ বনাইছে কিছুমান লোকে আৰু তেওঁলোকে নতুন ঘৰ সজাবৰ কাৰণে এনেদৰে ফুল বিচাৰে অনলি ওৱান টাইম সংগ্ৰহ কৰিলেই হ'ব এবাৰ কিনিলেই আপোনাৰ থাকি যাব আৰু খুব ধুনীয়া দেখিছে ইমান মৰমলগা চাওকচোন বহুত ধুনীয়া বহুত ধুনীয়া বহুত ধুনীয়া বুলি ক'ব লাগিব আৰু গছবোৰ খুব ধুনীয়া আৰু এইটোত দেখিছে বহুত ধুনীয়া ইয়াৰ ৰেটটো আপোনালোকৰ স্কীণত জনাই দিয়া হ'ব আৰু বেলেগ বেলেগ ৰং আছে দেই আপুনি অকল এইটো আহিছে হোৱাইট এইটো আহিছে হোৱাইট হোৱাইট বহুতে ভাল পায় কিছুমানে ৰেড ভাল পায় কিছুমানে হোৱাইট ভাল পায় এনেকৈ যদি খুব ধুনীয়াকৈ আপুনি মাত্ৰ লৈ যাব লাগিছে আৰু ধুনীয়াকৈ সজাই দিয়ক একো দিব নালাগে একো সাৰ প্ৰয়োগ কৰা প্ৰয়োজনে নাই কেৱল সজাই দিব লাগিছে আপোনাৰ আগফালে বাৰাণ্ডাত আৰু ইমান ধুনীয়া ইমান ধুনীয়া গছজোপা ছানপেচেণ্ট কিছুমানক যদি ৰেডিমেড পটত লাগে তেতিয়াহ'লে এনেদৰে ৰুই দিয়া হৈছে আপোনালোকক নতুন পটত সজাই দিয়া হৈছে আৰু এইটো বেলেগ ৰং আহিব খুব ধুনীয়া অৰেঞ্জ কালাৰ আহিব আৰু এইটো হোৱাইট আহিব আৰু কিছুমান মাল্টিকালাৰো আহিব এই মাল্টিকালাৰ পাতৰ ছানপেচেণ্টটো কিমান ধুনীয়া আপোনালোকে চাওকচোন আৰু এয়া হৈছে চিংগল ইমপ্ৰেচন এইটো এনেদৰে ৰেডিমেড পটত পাব যদি কাৰোবাক লাগে আৰু সেইখিনি ফুলাৰ পাছতে আকৌ যদি ছেকেণ্ড চাম ফুলাব বিচাৰে আকৌ এনেকুৱাকৈ ৰেডিমেড পাব আপুনি চামে চামে কৰি পাব মই একেবাৰে ফুলবিলাক ৰুই নিদিওঁ যাতে একে একেলগে গোটেইখিনি ফুলি যাতে শেষ হৈ নাযায় তাৰ কাৰণে এই ব্যৱস্থা আৰু এতিয়া হাইব্ৰীড নয়নত এটা বিচাৰি আছিলে হাইব্ৰীড নয়নত আপোনালোকে এভেইলেবল পাব হাইব্ৰীড নয়নতৰা এনেকৈ চাপৰতে ফুলাব পৰা এতিয়া উইণ্টাৰ ছিজনতে এইখিনি খুব ধুনীয়াকৈ ফুলাব পৰা যায় হাইব্ৰীড নয়নতৰা এয়া দেখিছে ৰেডি কৰি দিয়া হৈছে এডিটো এইবিলাক ৰেডিমেড পদত পাব আপোনালোকে নতুন পদত খুব ধুনীয়া গছজোপা এই ৰংটো ভাল লাগিছেনে তেতিয়াহ'লে মোৰ ওচৰত পাব ভাল পায়নে এয়া হৈছে বগা হৈছে ৰঙা মাল্টিকালাৰ টাইপৰ এনেকৈ ৰেডিমেড পাব দেই যদি লাগে আপোনালোকক জেৰেনিয়াম এভেইলেবল পাব জেৰেনিয়াম বিভিন্ন ৰঙৰ জেৰেনিয়াম খুব ধুনীয়া পুলি পাব দেই আপোনালোকে চাওকচোন কিন্তু এবাৰ জেৰেনিয়াম আপোনালোকে প্ৰাইচটো অলপ বেছি পৰিব কাৰণ মই বেছি দামত আনিলোঁ মোৰ নিজাবিলাক শেষ হৈ গ'ল যিখিনি সৰু সৰু পুলি নিজে ৰুইছিলোঁ সেইখিনি শেষ হৈ গৈছে ইতিমধ্যে আৰু এয়া হৈছে জেৰেনিয়াম এভেইলেবল পাব আপোনালোকে হোৱাটছআপ মেছেজ কৰিব তেতিয়া সকলোখিনি জনাই দিয়া হ'ব কিছুমানে হ'লচেলত বিচাৰে বেছিকৈ যদি বিচাৰে বিছটা দহটা পোন্ধৰটা তেতিয়াহ'লে প্ৰাইচটো অকণমান কম হ'ব পোন্ধৰ টকা এটা কম হ'ব আৰু বিভিন্ন ৰঙৰ জেৰেনিয়াম পাব আপোনালোকে এভেইলেবল আছে ডাছ কাৰোবাক যদি লাগে এনেদৰে ৰেডিমেড তেতিয়াহ'লে পাব বন গজিছে আৰু এটা হৈছে শলিহ শলিহ বিচাৰিছিলে এয়া শলিহ আপোনালোকক এনেদৰে ৰেডি কৰি দিয়া হৈছে আপোনালোকে ইয়াৰ পৰা নি মাটিটো ৰুই দিব পাৰে এইটো ফুলটো খুব ধুনীয়া এয়া হৈছে শলিহক নেষ্টেচিয়াম এইটো ভায়েন প্ৰজাতিটো নহয় ডাঙৰ ডাঙৰ পুলি আছে এইটো সেই পুলিটো অলপ কটি বাৰু ইয়াৰ হেল্থটো ইমানটো ভাল হোৱা নাই কিন্তু ধুনীয়া পুলি আছে নেষ্টেচিয়াম এইটো ভায়েন প্ৰজাতিটো নহয় এনেদৰে ফুলাব পাৰিব এইটো এটা ডগ ফ্লাৱাৰ আৰু পিটনীয়া ডাঙৰ পুলি লাগে বুলি কৈছিলে কিছুমানে ল'ব পাৰে আহিব পাৰে